হ্যালো এভরিওয়ান, কি খবর সকলোরে? একচুয়ালি আজি ভিডিওটো বনালো এটা কথা মানে মনত পড়লে হঠাৎ। আজি ৰাতিপুৱা মই মানে ৰিণিমা বৰা আগৰৱাল এতিয়া নতুনকৈ যিহেতু ভাইৰেল হৈ আছে তেওঁৰ ভিডিঅ' চাইছিলোঁ। খুব ভাল লাগে তেওঁৰ কথাবিলাক, খুব মানে তেওঁ বহুত অমায়িক হয় আৰু তেওঁ বহুত কথাবিলাক একদম খুলি অপেনলি কয়। মানুহৰ প্ৰব্লেমবোৰ, তেওঁ নিজৰ লগত হোৱা সকলো সমস্যা তেওঁ মানুহৰ আগত উদঙাই ধৰিছে, মানে যাতে মানুহে সকলো বুজি পায় মানে লাইফত কি কি, মানুহৰ কেনেকুৱা কেনেকুৱা ষ্টেজ। এটা কথা তেওঁ মোৰ শুনি ভালো লাগিল আৰু কিছুমান ক্ষেত্ৰত মানে নিমিলা যেনো লাগিল। মানে তেওঁক মানে গাঁৱৰ মানুহক মানুহে বহুত মানে হেঁপা নিদিয়ে, গুৰুত্ব নিদিয়ে গাঁৱৰ বুলি, মানে চহৰৰ ডাঙৰ হোৱাখিনিক খুব গুৰুত্ব দিয়ে এনেকুৱা। তেওঁ যিহেতু গাঁৱৰ, তেওঁ সেইটো পৰিৱেশ মানে খুব পাইছে এনেকুৱা এটা কৈছে। কিন্তু মইতো গাঁৱত ডাঙৰ হোৱা নাই ন, মই গুৱাহাটীত ডাঙৰ হোৱা ছোৱালী, মই বিয়া হৈছোঁ মৰিগাঁৱত। এতিয়া গুৱাহাটীত সৰুৰ পৰা ডাঙৰ হোৱা, গুৱাহাটীত পঢ়া, গুৱাহাটীত মই চাকৰি কৰি থকা, এই সকলো বাদ দি মই মৰিগাঁৱলৈ আহিছোঁ। তো মানুহে ইমানখিনি চেক্ৰিফাইচ কেতিয়া মানে কৰে মানে হেপী হ'বলৈ? হয়তো কিবা এটা আপুনি এনেকুৱা নোপোৱা বস্তু এটা পাব যাৰ কাৰণে আপুনি আপোনাৰ ভাল লগা সকলো মানে চেক্ৰিফাইচ কৰি দিব পাৰে। মই গুৱাহাটীখন বাদ দিছোঁ, মোৰ জন্মস্থানখন বাদ দিছোঁ, মোৰ গুৱাহাটীৰ জব বাদ দিছোঁ, মই মৰিগাঁৱত আহিছোঁ, সেইবোৰ চব বাদ দিম। কিন্তু সেইখিনি মানুহে কিন্তু দেখা নাই পোৱা বা দেখা নাই, বা ছোৱালীজনী সৰুৰ পৰা ঘৰৰ সৰু ছোৱালী গুৱাহাটীত ডাঙৰ হৈছে বা গুৱাহাটীত পঢ়িছে, গুৱাহাটীত গোটেই ফ্ৰেণ্ড চাৰ্কেল আছে, গুৱাহাটীত চাকৰি কৰিছে, 8-9 বছৰ গুৱাহাটীতে চাকৰি কৰা, তাৰপিছতো মৰিগাঁও আহিছে। গতিকে তাই কিমানখিনি চেক্ৰিফাইচ কৰিছে আমাৰ ঘৰখনৰ কাৰণে এনেকুৱা কথা। বা নৰ্মেল যিবিলাক কিছুমান ফ্ৰেণ্ড চাৰ্কেল আছে তেওঁলোকেও হয়তো ভাবে এইবোৰ কথা আৰু কয়ো মোক, মানে তুমি গুৱাহাটী কিয় এৰি আহিলা, মানে কি দেখিলা এনেকুৱা মৰিগাঁৱত এনেকুৱা কথা। তো এই সৰু সুৰা কথাবোৰ মানে বুজিলে ভাল লাগে সকলোৱে, আমাৰ চেক্ৰিফাইচ কিন্তু যদি কেতিয়াবা বুজি পায় তেতিয়া বহুত ভাল লাগে আৰু। সেইটোৱেই মানে, সেইকাৰণে সকলো কথা সকলোৰে লগত নিমিলে। কিছুমানে গাঁৱত ডাঙৰ হয় চহৰত মানে সেইখিনি পাত্তা নাপায়, কিছুমানে চহৰত ডাঙৰ হয় গাঁৱত আহিলেও সেইখিনি মানে পাত্তা নাপায়। মানে সকলো মানুহ একে নহয়, সকলোৰে থিংকিং একে নহয়, টাউনত বা চহৰত ডাঙৰ হয় বুলি কথা নহয়, মানুহৰ মনটো কেনেকুৱা। বহুত আপুনি অফিচতো এনেকুৱা মই পাইছোঁ, বহুত আপুনি লয়েল হয় বা আপুনি পাংচুৱেল হয়, আপুনি ডেইলি অফিচ আহে, ডেইলি ভালকৈ কাম কৰে, তথাপিও কিন্তু কেতিয়াবা আপোনাকে মানে মানে কি কয় বাহটো দি দিব মানে মানুহে পইচাৰ কাৰণে। তো গতিকে আজিৰ দিনত মানে যি দেখিছোঁ, পইচা মানি সকলোতকৈ ইম্পৰ্টেণ্ট। যাৰ পইচা আছে সি গাঁৱত ডাঙৰ হওক বা চহৰত ডাঙৰ হওক বুলি কথা নাই, সি অফিচত ভালকৈ কাম কৰক বা বেয়াকৈ কাম কৰক বুলি কথা নাই, পইচাই সকলো। পইচা থাকিলে চব আছে, পইচা নাথাকিলে একো নাই, সেনেকুৱা 99% আজিকালি সেনেকুৱাই হৈ গৈছে মানুহবোৰৰ থিংকিং। বাকী আপোনালোকে কিভাবে কমেন্ট কৰি জনাব আৰু মই মোৰ মনৰ কথাখিনি ক'লোঁ আজি, আছিল এইখিনিয়ে আছিল ভিডিঅ'টোত, বিশেষ নাই, কমেন্ট কৰিব।